অখিল গগৈ ডাঙৰীয়াই বাহিৰত কয় এটা ভিতৰত কয় এটা। তেওঁ কয় যে কংগ্ৰেছ হেনো এটা অস্তমিত সূৰ্য। এগৰাকী দায়িত্বশীল ব্যক্তি বিধায়কে ইমান তুলুঙা মন্তব্য কৰাটো শোভা নাপায়। যদি অস্তমিত সূৰ্যই হয় কংগ্ৰেছ, তেনেহ'লে অসম প্ৰদেশ কংগ্ৰেছৰ নেতাসকলৰ লগত আমাৰ সাংসদ বিধায়কসকলক আকৌ সমালোচনা কৰি ইফালে গৈ নতুন দিল্লীত গৈ দলৰ শীৰ্ষ নেতাক সাক্ষাৎ কৰাৰ বাবে ইমানে লৰা ঢকৰা কৰিছে কেলেই অখিল গগৈয়ে? ই কেনেধৰণৰ সৌজন্যতা? ৰাজনীতি হ'ল বুলিয়েই অৱশ্যে কাৰোবাৰ আঙুলিৰ ঠাৰত যদি নাচিছে ক'ব নোৱাৰোঁ, কিন্তু দলৰ তৃণমূল কৰ্মীৰ মনৰ পৰা কিন্তু অখিল গগৈ ডাঙৰীয়া বহু দূৰলৈ গুচি গৈছে। কাৰণ তেওঁ কৈছে কংগ্ৰেছ হেনো এটা অস্তমিত সূৰ্য। সূৰ্য কেতি কোনফালে অস্ত যায়? পশ্চিমত। আমি ক'ত আছোঁ? পূবত। ভৌগোলিক দিশৰ পৰা লক্ষ্য কৰিলে দেখোন পূব আৰু পশ্চিম কেতিয়াও একত্ৰিত হ'ব নোৱাৰে। তেনেহ'লে এনে মন্তব্য কিয়? এদিন তোমালোকে নৱনিযুক্ত সভাপতিগৰাকীয়ে দায়িত্বভাৰ লোৱাৰ পিছত ৰাইজৰ দলৰ এটা প্ৰতিনিধি দল আমাৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰিলে। আমি আন্তৰিকতাৰে তেওঁলোকক স্বাগতম জনালোঁ। তাৰপিছত তেওঁলোকে আমালৈ এটি নিমন্ত্ৰণ দিলে যে এবাৰ আপোনালোকো আমাৰ কাৰ্যালয়লৈ, ৰাইজৰ দলৰ কাৰ্যালয়লৈ আহি একাপ চাহ খাবলৈ গ'লে আমি ভাল পাম। এয়া হ'ল ৰাজনৈতিক শিষ্টাচাৰ, সংস্কৃতি। অনবৰতে যুযুধান হৈ নাথাকে নহয়। ৰাজনীতি, চিন্তাধাৰা, ৰাজনৈতিক কৌশল এখন বুৱতী নৈৰ দৰে, ই ক'তো ৰৈ নাথাকে। যোৱাকালি সমালোচনা কৰাসকলে এতিয়া যদি কংগ্ৰেছৰ শক্তিৰ প্ৰতি তেওঁলোকৰ সন্দেহ দূৰ হৈছে, সেইকাৰণে চাগৈ আগবাঢ়ি আহিছে। তাৰপিছত আমাৰ দলৰ সন্মানীয় সভাপতিগৰাকী শিৱসাগৰলৈ যাওঁতে তেওঁ শিৱসাগৰৰ বিধায়ক হিচাপে সৌজন্যতামূলক সাক্ষাৎ কৰিছে। আৰু সেই সাক্ষাতৰ পিছত আমাৰ দলৰ সন্মানীয় সভাপতি শ্ৰী ভূপেন কুমাৰ বৰা ডাঙৰীয়াই কৈছে অখিলৰ সৈতে মোৰ মন মিলিছে। ইমানখিনি সদিচ্ছা এটা দলৰ নেতাই ইতিমধ্যে ব্যক্ত কৰিছে। তাৰপিছতে তেওঁ ওলাই আহি এবাৰ কয় বোলে AIDFৰ লগত বিচ্ছেদ কৰা কথাটোৱে এটা ভাল সিদ্ধান্ত হৈছে। আকৌ কয় কংগ্ৰেছ হেনো এটা অস্তমিত সূৰ্য। এটা কথা কিন্তু ঠিক, আমি দলৰ তৃণমূলৰ কৰ্মীসকলে কিন্তু বৰ আঘাত পাইছোঁ। কাৰণ ভাৰতীয় জাতীয় কংগ্ৰেছ দলে ব্ৰিটিছক খেদি দেশমাতৃক পৰাধীনতাৰ পৰা মুক্ত কৰিছিল, আৰু সেই তেজ এতিয়াও কংগ্ৰেছ দলৰ প্ৰতিগৰাকী কৰ্মীৰ শিৰাই শিৰাই প্ৰবাহিত হৈ আহিছে। খনিকৰ আৱেগ, উত্তেজনা আৰু কাৰোবাৰ নিৰ্দেশত কংগ্ৰেছে কেতিয়াও উঠা বহা কৰা নাই। আমাৰ উদাৰতাক কোনোবাই যদি দুৰ্বলতা বুলি ভাবিছে, তেনেহ'লে তেওঁ ভুল কৰিছে। কাৰণ কংগ্ৰেছ বহুবাৰ বহু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে, বিধ্বস্ত হৈ গৈছে। যিগৰাকী ইন্দিৰা গান্ধীক পৰাভূত হৈ ক্ষমতাচ্যুত কৰি বহু আক্ৰমণ চলোৱা হ'ল, সেইগৰাকী লৌহ মানৱী প্ৰয়াত নেত্ৰী ইন্দিৰা গান্ধীৰ নেতৃত্বতে ভাৰতীয় জাতীয় কংগ্ৰেছ দলে ঠন ধৰি উঠিছিল। আৰু ভাৰতৰত্ন প্ৰয়াত প্ৰধানমন্ত্ৰী, আধুনিক ভাৰতৰ নিৰ্মাতা ৰাজীৱ গান্ধী ডাঙৰীয়াই সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজিবলৈ গৈ প্ৰাণাহুতি দি দলৰ মহান আদৰ্শক প্ৰতিষ্ঠা কৰি থৈ গৈছে। সেইসকলৰ ত্যাগ, সেইসকলৰ দূৰদৃষ্টি সম্পন্ন চিন্তাধাৰা সময়ে সময়ে সমাদৃত হৈছে। সাম্প্ৰতিক সময়ত এটা মেৰুকৰণৰ জোৱাৰ উঠিছে, আৰু মেৰুকৰণৰ আৰু মিথ্যাচাৰ আৰু ভুৱা প্ৰতিশ্ৰুতিয়ে হয়তো আমাক ক্ষমতাৰ পৰা কিছু দূৰত ৰাখিছে। সময় কাৰো নহয়, সময় বৰ নিষ্ঠুৰ। সময়ে কাক কলৈ লৈ যায় কোনেও ক'ব নোৱাৰে। সেইগৰাকী ৰাজীৱ গান্ধীৰ নেতৃত্বত ভাৰতীয় জাতীয় কংগ্ৰেছ দলে যি চাৰিখন আসন লাভ কৰি সংসদত যি অভিলেখ স্থাপন কৰি থৈছে, সেই কথাও সমালোচকসকলে পাহৰাটো উচিত নহয়।
ওরাং রাষ্ট্রীয় উদ্যানের নামকরণ কিভাবে আপনি যোৱাকালি অসম চৰকাৰৰ কেবিনেটে ওৰাং ৰাষ্ট্ৰীয় অভয়াৰণ্যখনৰ নামাকৰণ পুনৰ সলনি কৰিছে। লেবেল সলালেই সকলো সলনি হৈ যায় জানো। অৱশ্যে এইখন চৰকাৰে এতিয়া যিটো লাওলোৱা বিত্তীয় অৱস্থা, তেওঁলোকে নাম সলোৱাৰ বাহিৰেনো আৰু কি কৰিব পাৰে? এটা কথা মনত ৰখা ভাল, যিগৰাকী ব্যক্তিৰ নামত উদ্যানখন নামাঙ্কৰিত কৰা হৈছিল তেওঁ দেশৰ হকে প্ৰাণ দিছে। ভাৰতৰত্ন দেশৰ প্ৰয়াত প্ৰধানমন্ত্ৰী, তেওঁ ব্ৰিটিছৰ পদলেহনকাৰী নাছিল, কিন্তু সেইগৰাকী ব্যক্তিৰ নাম সলালাই বাৰু তোমালোকে। তুষ্টিকৰণৰ ৰাজনীতিৰ বাহিৰেতো আন একো নহয়, কাৰণ তেওঁ এসময়ত বিজেপি দলৰ নেতা, বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক কি ভাষাৰে সমালোচনা কৰিছিল সকলোৰে মনত আছে নহয়, যে গুজৰাটৰ পানীৰ পাইপেৰে পানী নবয় মুছলমানৰ তেজ বয়। এতিয়া তেওঁ ভাল হিন্দু হোৱাৰ প্ৰচেষ্টা চলাইছে, নাগপুৰক সন্তুষ্ট কৰাৰ দায়িত্ব আহি পৰিছে, গতিকে এইবোৰ স্বাভাৱিক কথা। কিন্তু এটা কথা মনত ৰখা ভাল, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, নাম সলালেই আধুনিক ভাৰতৰ নিৰ্মাতা ৰাজীৱ গান্ধীৰ সমগ্ৰ দেশবাসীৰ হৃদয়ত যি এক সুকীয়া আসন লাভ কৰিছে, সেয়া আপোনালোকৰ সস্তীয়া, নিকৃষ্ট আৰু আক্ৰোশমূলক ৰাজনীতিয়ে একো প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে। সময় বৰ নিষ্ঠুৰ, সময়ে সকলো কথা ইতিমধ্যে শিক্ষা দি থৈ গৈছে।